আজি ফুল আছে আৰু ছিজন ফ্লাৱাৰ আছে। এই জেগাখিনি অলপ জংঘল আছিল মানে, অলপ চাফ পৰিপাটি কৰি পেলাই মই অলপ ফুল গছ ৰুই দিছিলোঁ। ছিজন ফ্লাৱাৰ কিনি আনি নিজে লগাইছোঁ, মানে অকণ মনটোও ভাল লাগিব। আমাৰ যিহেতু এখন থানা চেঞ্চন হৈছে, কোৱাৰ্টাৰবিলাক বনোৱা নাই, সেইটো কাৰণে নতুনকৈ বনাব। এনে জবৰ্ণ অৱস্থা ঘৰবিলাকৰ আগত যদি অকণমান ফুল চুল ৰুই দিওঁ, অলপ পুৰণি হ'ব বুলি মই প্ৰশ্ন। আপুনি বিভিন্ন সময়ত থানাত আপুনি বিভিন্ন পদক্ষেপ গ্ৰহণ কৰি থাকে, ইতিবাচক পদক্ষেপ, এবাৰ ফুল ৰুলে আচলতে কি ক'ব? এইবুলি নহয়, থকা জেগাকণ আমি ভালদৰে থাকিলে নিজৰে মনটো ভাল লাগে। আমি য'তে নানো আমি, কাৰণ আমাৰ ঘৰত যাব ইমান সময় নাথাকে, আমাৰ এইখনকে ঘৰ বুলি ভাবোঁ। সেইকাৰণে ঘৰৰ নিচিনাকৈ যদি প্ৰত্যেকজন ব্যক্তিয়ে এনেকৈ ৰাখে, সকলোৰে কাৰণে ভাল, চবৰ কাৰণে।